হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? আশা সকলো ভালে আছে আৰু আমিও ভালে আছোঁ আৰু আৰু এইকেইদিন মানে আমাৰ অসমত বহুত ডাঙৰ বতাহ ধুমুহা হৈ গ'ল। সকলোৱে গম পাইছে, বহুতৰ ঘৰ দুৱাৰ অনিষ্ট কৰিছে। বাৰু আমাৰ বাৰু একো নাই হোৱা বাৰু। বাৰু যি কি নহওক, মই আজি আপোনালোকলৈ এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ দেই। মানে বিশেষ সকলোৱে শুনিছে চাগে আমাৰ মানে হেনো উজনি অসমৰ আটাইতকৈ ডাঙৰ খেলখন অনুষ্ঠিত কৰিবলৈ লৈছে। ক'ত কৰিবলৈ লৈছে সেইটো সকলোৱে গম পাইছে। পাই থাকক, মই কৈ আছোঁ আপোনালোকক। আৰু হয়তো বহুতে গম পাই গৈছে ইতিমধ্যে, কাৰণ বহুত ডাঙৰ ডাঙৰ ইউটিউবাৰ আহি মানে মানে প্ৰচাৰ কৰিছে। আৰু খেলখন মানে এটা এন জি অ'ৰ মানে হেৰি বনাইছে খেলখন। এন জি অ'টোৰ নাম হৈছে জীৱনৰ বহুমুখী আঁচনি ৰূপায়ণৰ সহায় জাতীয় AIDRC গুৱাহাটীৰ উদ্যোগত এইখন টিকেট মই আনিলোগৈ। আজি আনিলোঁ কেইটামান টিকেট, মাত্ৰ 100 টকাত যদি আপোনাৰ সপোনৰ গাড়ীখন পায় আৰু কি হ'ব, হয়নে? কেনেকুৱা লাগিব বাৰু? ঠিক তেনেকৈ আৰু আশা পাতি আমিও পাওঁ নেপাওঁ কিছু কথা আৰু আনিলোগৈ। খেলখন হ'ব 29 মে 2023। আৰু এয়া দেখিছে নহয়, মই ভালকৈ দেখাই দিম আৰু। আৰু আপোনালোকে বেক কেমেৰা কৰি সভাপতি কোন আছিলে, সোণমণি দাস, লক্ষ্যজিৎ দাস সম্পাদক, উপসভাপতি জগত বৰা, সহ সম্পাদক চন্দ্ৰম দত্ত। মাত্ৰ 100 টকাত আপোনাৰ সপোনৰ গাড়ীখন লৈ লওক। আৰু এইফালে আছে, দেখিছে নাই কি কি আছে? দেখিছে নহয় এইবোৰ পুৰস্কাৰসমূহ, এইয়া চাওক। প্ৰথম পুৰস্কাৰ কি আছে চাই লওক, দেখিছেনে? উল্টা হৈছে, মই দেখাই দিম আপোনালোকৰ বেক কেমেৰা হয়। আৰু এখন আনিলোঁ টিকেট আনিবলৈ যাওঁতে, মই আৰু এখন আনিলোঁ। এইখন মানে এবাৰ আৰু ভাগ্য পৰীক্ষা কৰি চাইছোঁ কিমাননো ভাগ্যখনকে দুখি থাকিম। 100 টকাত সপোনৰ গাড়ীখন পাওঁ নেকি? আৰু ইয়াত আছে, এইখন হৈছে তেজপুৰত হ'ব দেই খেলখন। এইখন হৈছে হেৰি কি হয় বহাগী উপহাৰ। এইখন হ'ব তেজপুৰত। ইয়াতো এখনতো বহুত মানে ভাল ভাল বস্তুৱে আছে আৰু। বাছ আছে, এখন দেখিছিলে 5খন আনিলোঁ, বেছি নাই অনা বাৰু। এইখন আপোনালোকে লওক আৰু 100 টকা 100 টকা। আৰু সপোনৰ গাড়ীখন কোনে পায়, কাৰ ভাগ্যত আছে আৰু নিৰ্ণয় কৰক। এখন, দুখন, আৰু চাই থাকক। আৰু মই খেলৰ জেগাডোখৰ অকণমান দেখুৱাম দিয়ে আপোনালোকক, বেছিকৈ নহয় মানে বহুত দূৰৰ পৰা আনিছোগৈ টিকেট বিচাৰি। আৰু খেলৰ জেগাডোখৰ অকণমান দেখুৱাই দিম। ক'ত খেলখন হ'ব, বহুত ডাঙৰ মানে একদম ঠাই। আৰু সন্মুখত আছে গুডু বিবাহ ভৱন, তিতাবৰৰ, যোৰহাট তিতাবৰৰ গুডু বিবাহ ভৱনত খেলখন অনুষ্ঠিত কৰা হ'ব। আৰু আপোনালোকে যদি এতিয়াও কোনোবাই টিকেট সংগ্ৰহৰ কাৰণে কৰি লওক, মাত্ৰ 100 টকাত পাব। কি আছিলে গাড়ীখনৰ নামটো, মানে গাড়ীৰ নাম ইমান বিশেষকৈ নাজানো আৰু দেই, BMW 2GC। এখন যদি মাত্ৰ 100 টকাত পায় আৰু কি হ'ব বাৰু? আমি বাৰু সপ্নটো ভাবিবই নোৱাৰোঁ, দেখিছে নহয়? তেন্তে চাওক খেলৰ জেগাডোখৰ দেখুৱাইছোঁ আপোনালোকক। এইখন আছে তেজপুৰখন, এয়া বহাগী উপহাৰ, দেখিছে নাই? তেজপুৰ এখনত এখন কি কি আছে, এয়া বাছ আছে প্ৰথম পুৰস্কাৰ, এইবোৰ গাড়ীবোৰ দেখিছে, মই গাড়ী ইমান নাম নাজানো দেই, এইবোৰ দেখিছে নাই? স্কুটি বহুত বস্তু আছে। এয়া চাওক, এয়া 10 তাৰিখে আৰম্ভ হ'ব, 10 মে', দেখিছে? তাৰপৰা এইখন হৈছে মই কোৱা খেলখন, এতিয়া মানে আমাৰ উজনি অসমৰ আটাইতকৈ ডাঙৰ খেলখন হ'ব, প্ৰথম পাতিছে বোলে হেনো এখন ইয়াত অসমত। এয়া চাওক, খান গুডু বিবাহ ভৱন তিতাবৰ যোৰহাট অসম, এয়া দূৰভাগ নম্বৰ কাৰোবাক লাগিলে যোগাযোগ কৰিব। সোণমণি দাস সভাপতি সম্পাদক, এয়া জগত বৰা, এয়া তেওঁলোকো উপহাৰ কুপনসমূহ, উপহাৰ কুপন খেল পৰিচালনা সমিতি। এয়া চাওক জীৱনৰ বহুমুখী আঁচনি ৰূপায়ণৰ সাহায্যত, মানে এইটো এটা এন জি অ', ইয়াৰ মানে সাহায্যতে খেলখন অনুষ্ঠিত কৰা হৈছে, বহুত টিকেট বনোৱা হৈছে। এয়া চাওক পুৰস্কাৰসমূহ দিছে, এয়া প্ৰথম পুৰস্কাৰ হৈছে এয়া কি, BMW, এইবোৰ দেখিয়ে পোৱা নাই দেই এনেকুৱা গাড়ী, এখন ইন'ভা, এখন হেৰিয়াৰ, এখন থাৰ বোলে, এখন পালেও হ'ব, এইবোৰ নাম চাম মই নাজানো দেই ইমানকৈ। এয়া গাড়ীখন পুৰস্কাৰসমূহ 14টা আছে, বুলেট আছে, লাষ্টৰখন বুলেট, এইখন পালেও হ'ব, বেছি নালাগে, এখন পালে হ'ব। আৰু দেখিছে নহয় এইখনেই হৈছে খেলৰ মানে পুৰস্কাৰসমূহ। আৰু ইয়াত লিখিছে নিয়মলাইবোৰ, উপহাৰ কুপন এইটো 11 11 11 11ৰ পৰা আৰম্ভ হৈ
এয়া টিবুল ছিক্স কিমান টিবুল ছিক্স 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 ছিক্সত মানে শেষ হ'ব, কুপনৰ বিপৰীতে এটা এটা উপহাৰ দিয়া হ'ব। এইবোৰ এইখিনি আৰু খেলৰ নিয়মসমূহ চাই থাকক। তেজপুৰখনৰ পৰা এটা দিয়ক, ইয়াৰ পালন চাৰিটা মাজে পাৰিব দেই, মাজে পাৰিব এতিয়া হ'ব চাওঁ ৰাস্তাখন আছে নেকি, ধুনীয়া বাবু গৈছিলো।